জিতেন হাজৰিকাৰ এটি কবিতা মোৰ ফেচবুকৰ চঞ্চল ছোৱালীজনী মোৰ এটা মেছেজৰ অপেক্ষাত সদায় তাই ৰৈ থাকে নিশা গভীৰলৈ পুৱাই তাই জনোৱা অভিবাদন আৰু এথোপা ফুলেৰে জনোৱা স্বাগতম নিবিৰ মনটো ভৰি পৰে দিনটোলৈ মাজে মাজে নাজানো তাইৰ কি হয় মোৰ বাবে তাই সকলো কৰিব পাৰে এতিয়া লাহে লাহে যেন মৃগ নয়নী ৰ'দৰ উত্ৰাপত তাই পকা সোম থিৰা হৈ গোন্ধাবলৈ ধৰিছে আৰু মৰমৰ এদিন অধিকাৰ বিচাৰি কলিজাৰ জিয়া জুইৰে অনুভৱৰ কোঠালিত তাই সিঁচি দিছিল অভিমান নিয়ৰৰ কণিকাবোৰত মই যেন বিচাৰি পাওঁ প্ৰশান্তি সময়বোৰ দুৰন্ত গতিৰে চেকুৰে হয় মোৰ বাবে হেনো তাইৰ জীৱন নাজানো ইমান মৰম ওঠৰ লালিমাত কামিনী কাঞ্চন আৰু দেহৰ দুভা যোৱা নদীখনত তাই সাঁতুৰি নাদুৰি দুগালত আঁকিব পাৰে 1000 এটা চুমা দুবাহুৰ বিস্তৃত প্ৰদেশত মোৰ বাবে উকা কাগজত লিখিব পাৰে জটিল প্ৰশ্ন আচৰিত নহব বিচনাতে তাই উজাগৰে স্পৰ্শ কৰিব পাৰে মোৰ উমাল বুকু নাছিল তাইৰ সোণাৰু ভেম হয়তো কাৰোবাক হেৰুৱাৰ প্ৰতিশ্ৰুতি হৈছিল নেকি বাৰু ভংগ নাজানো মোৰ ডায়েৰীৰ এখিলা পেজো তাইৰ নাম নিলিখাকৈ যোৱা নাই তাই হাঁহিলেও চকুৰ পানীৰ ৰং নীলা কান্দিলেও নীলা হয় মোৰ ফেচবুকৰ পৃষ্ঠাবোৰত তাইৰ নামত সহস্ৰ কবিতাৰ ভিৰ আৰু ৰাতিৰ গভীৰত সাৰ পাই ডাছ কেপিটেল সাগৰিকা তোমাৰ বাবে মোৰ কোঠাৰ সকলো খিৰিকী খোল খায় চঞ্চল হৈ উঠে কলম কাগজ চিন্তা কথা মোৰ অনুভৱৰ পৃষ্ঠাটো উজ্জীৱিত হয় তাইৰ নাম কাজল কাজল ৰাতিবোৰ ডিম্পল পৰা ছোৱালী হঠাৎ আজি কিয় চিম্পল কথা আজাৰক বেজাৰ দি পিপল পৰা ছোৱালী তাই চকুৰ পাঞ্চৈত তাই নাচি থাকে কায়া তাইৰ ছায়া মোৰ শীতল কুলাৰ চাদৰ আচল মেঘালী চুলিত হাৰধি জোনাক নামে চকুৰ পতাত ওলমে কামিনী ফুল তৰা গানৰ স্তৱক বকুল ফুলীয়া সপোনতো তাই মোক খেদি ফুৰে আৰু মোৰ স্বাইৰীৰ মেহফিলত শুকুলা ডাৱৰ আৰু বহুৱা